আমাৰ ইয়াৰ চাউথ ভিলেন এটা আছে, কিবা এটা কৈ দে কি ক'ম আজি কলেজ। হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল। পুনৰবাৰ সকলোকে মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এটা ব্লগ আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ। সকলোৱে হয়তো এই থাম্বনেইলখন দেখি গম পাইছেই, গতিকে ব্লগ বেছি পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এণ্ড ফাইনেলি কলেজ পালোহি। আজি কথাটো হৈছে যে আজি আমাৰ কলেজৰ শেষৰটো দিন, আৰু মোৰ এই ভিডিঅ'টো বনোৱাৰ একমাত্ৰ উদ্দেশ্য হৈছে যে মানুহৰ যি এই 17-18 বছৰ, এই যি শিক্ষাৰ 17-18টা বছৰ, এই 17-18 বছৰ এইটো মানুহৰ জীৱনৰ মানে এটা গুৰুত্বপূৰ্ণ অধ্যায়। আৰু এই মোৰ ভিডিঅ'টো বনোৱাৰ একমাত্ৰ উদ্দেশ্য হৈছে যে আজি যি এই দিনটোৰ যি মুহূৰ্ত, এইবোৰ কিছুমান যি মধুৰ মুহূৰ্ত, এই মুহূৰ্তবোৰ মই আজি ভিডিঅ' আকাৰে মই মানে সকলোকে দেখুৱাম বুলি ভাবিছোঁ। হয়তো আজিৰ পৰা কমেও যদি 8-10 বছৰ পাছত মই ভিডিঅ'বোৰ চাওঁ, হয়তো মোৰে ময়ে নহয় আমাৰ লগৰ লাগিলে যিমানেই আছে সকলোৱে যেতিয়া এই ভিডিঅ'টো চাব, তেতিয়া হয়তো সকলোৱে আজিৰ দিনটোলৈ মনত পৰিব। সেইবাবে আজি মোৰ এই ভিডিঅ'টো বনোৱাৰ একমাত্ৰ উদ্দেশ্য এইটোৱে। গতিকে আজি ভিডিঅ'টো আপোনালোকে প্ৰথম বা শেষলৈকে চাওক, যথেষ্ট ভাল পাব চাই, আৰু গোটেই সেই গোটেই যিবোৰ আজি কাৰ্যসূচী চব দেখুৱাম। গতিকে মোৰ ভিডিঅ'টো চাই থাকক। চাই থাকক। আৰু আমাৰ ইয়াৰ শান্তনু আছে, ই কিবা এষাৰ ক'ব, কৈ দিয়া। তুমিতো কৈ থাকিম আৰু, আজি জেনেৰেল ফ্ৰেছাৰ্ছ যোৰহাট মহাবিদ্যালয়ত 3টা বছৰ পাৰ হ'ল। মোৰ বুলিয়ে নহয়, চবৰে আজি এটা আচলতে দুখ সুখ চব একত্ৰিত হোৱা এটা মুহূৰ্ত। সকলো লগ হৈছোঁ আৰু এই মহাবিদ্যালয় সদায় আপোন হৈ থাকিব। চিঅ' যে চেন হ'ল আজি সদায় আপোন হৈ থাকিব, সেয়া আৰু। আৰু দেখুৱাই আছোঁ, চাই থাকক। ১৯৮২ চনৰ আজিৰ দিনটোতে ৰাষ্ট্ৰীয় দূৰদৰ্শনৰ এই কাৰ্যসূচীসমূহ ৰঙীন কাৰ্যসূচীবিলাক আৰম্ভ হৈছিল, আৰু আজিৰ এই দিনটোতে আমিও আজি আয়োজন কৰিছোঁ আমাৰ ষষ্ঠ ষান্মাসিকৰ ছাত্ৰ ছাত্ৰীসকলৰ মেরি জিন্দগি সবারি মুঝকো গলে লগা কে বেঠা দিয়া ফলক পে মুঝে খাক সে উঠা কে ইয়ারা তেরি আরি কো মানে তো খুদা মানা।
এতিয়া স্মৃতি হিচাপে সবরে স্বাক্ষর লওয়া হয়েছে যাতে সময় মনত পড়ে। ফটো সিস্টেম হয়ে আছে বা এয়া কি হয়ে আছে, ফটো ফটো মারিছা নাকি? এয়া আমার অঙ্কুর ধ্যান পড়া পশ্চিমর কিবা কৈ দাও, আজি আজি বহুত দুঃখ হয়েছে দেই, কিন্তু আমার ওই দিন এনেকা ডিউটি থাকিব। ফটো মারিছে দেই, ফটো মারিছে, ফটো মারিছে মই অভিলাষ কলিতা। এই আজি লাষ্ট কলেজ আৰু মানে কি ইমানে ফুৰি ফাটা কৰিলোঁ চবৰ লগতে, আৰু বাই দা ৱে বহুত দুখ সুখ টেঙা মিঠা জ্বলা চব পালোঁ। আৰু ছেকেণ্ডেৰী কথা হ'ল কি তোমালোকৰ মাজত বহুতখিনি তোমাৰ অভাৰণ কাম কৰিলোঁ, তো এইবিলাক হৈ মেলি নাথাকিব আৰু। আশা কৰোঁ আগৰো গেমবিলাক তোমালোকৰ ভাল হৈ যাওক, আৰু আমাৰ ৰিচেণ্ট তোমাৰ এক্সাম আহি আছে, তো ভাল হওক বুলি আশা কৰিছোঁ। আৰু তোমালোকক আশীৰ্বাদ কৰিবা, আৰু তোমালোকক সদায় গালি হ'ব নিবিলাক আশীৰ্বাদ বুলি শিৰত লৈ এনেদৰে আগন্তু জীৱন আগবাঢ়ি যাম। আজি দিনটো মনত থাকিব পুৰা দেই, গৰম পুৰা ফেয়াৰৱেল মনত থাকিব আৰু। মেরি জিন্দগি সবারি মুঝকো গলে লগা কে বেঠা দিয়া ফলক পে। ফটো সেশন চলি আছে, আজি কৃতিন আছে না? ওহো এক মিনিট, এয়া মেইন মানুহ নবলে আজি আজি অন্তিম দিন, ব্লগটো বনাই আছো চাই থাকক। এয়া মেইন মানুহ এইফালে শ্বুটিং হৈ আছে পুৰা, বাকী আমাৰ এয়া চাউথ ভিলেন এটা আছে। কিবা এটা কৈ দে কি কম, বাকী আমাৰ এই বডি বিলাক দে পুৰা চাই থাকক আৰু। আজি দিনটোৰ বিষয়ে কিবা এটা কৈ দিয়া। হয়, আজি দিনটো আমাৰ খুবেই দুখজনক আৰু আৱেগিক দিন হিচাপে পৰিগণিত হয়। ভাল লাগিল যথেষ্ট, ফ্ৰেণ্ড চাৰ্কলখিনি আমি লগ পালোঁ। এয়া আমি আমাৰ গোপাল আছে, বিটু আছে, পল্লৱ আছে, গোটেইখিনি আমি একেলগে লগ হ'লোঁ। আমি গোটেই পুৰা ফুৰি গ'লো, গৰমেও হাৰ মানি গৈছে আমাৰ লগত, শেষত ভাল লাগিলে। সেইটোৱে মেইন কথা, আজি গৰমেও হাৰ মানি গৈছে ইমান। ঈশান দেই ফির সে সবি লোট কর অব না আয়েঙ্গে বো মস্তি ভরে দিন কভি খুদ ইয়ে অপনা কহে কে আ দোস্তো I'm gonna miss my call.
days. I'm really gonna miss this place. I'm gonna miss my college days. Yaad hai wo saare lectures humne jo bunk kiye the. Proxy ka pakda jaana ho lafde kya kam kiye the. Mil ke likhna wo journals aur submissions last minute pe. Exams ki wo taiyari aur likhna wo 3 ghante aur bahar aake wo kehna sala kya bekar paper set kiya tha yaar. Milta first class kabhi yahan to lagti thi kedi kabhi. Laut kar ab na aayenge wo masti bhare din kabhi. Khud ye apna kahe ye doston. कर अब ना आएंगे वो मस्ती भरे दिन कभी.